কবিতাৰ শিৰোনাম তুমি কুঁৱলী হ'বানে? কথা ভাগ্যশ্ৰী শৰ্মা, আবৃত্তি জাবেদ আখতাৰ, বা নিবন্ধনত ইৰফান হুছেইন। ভাল পাওঁ তোমাক, ভাল পাওঁ, সেইবাবেই হৃদয়ৰ দিনলিপি সুদিত কৰিছোঁ। এমুঠি জোনাক্ষৰা ঢৌ সপোন বেচা বাইজনীৰ পৰা কিনিছোঁ। মুঠি মুঠি অভিমান গধূলি নৈখনে উজাই অনা সোণোৱালী ঢৌত ৰুইছোঁ। ভালপোৱাৰ স্বততৃষ্ণা তাত কোনোবা এটা শৰতত নিয়ৰ সৰিব, কিন্তু কুঁৱলী অবিহনে নিয়ৰৰ অস্তিত্বই বা ক'ত? তুমি কুঁৱলী হ'বানে? নাই, তুমি সেই কজলা গধূলিটোৱে হোৱা। তোমাৰ কলিজা সুৰুঙাৰে নামি পৰা এন্ধাৰত মৰমবোৰ গাভৰু হ'ব। মদিৰা সিক্ত হৃদয়ে পুনৰাবৃত্তি কৰিব হয়তো অতীতৰ সেই উজাগৰি স্বপ্নভংগ নিশা। তুমি নাভাবিবা অশ্ৰু সীমনা, তুমি নাভাবিবা। আৰে ভাল পাওঁ তোমাক, সেইবাবেইতো দুখ সপোনৰ অসুৰটো বধিছোঁ। তাৰ বৃহৎ নোমাল অহিংসাৰ সন্ত্ৰাস ছটিয়াইছোঁ। দহোটা আঙুলিৰ পৰশেৰে তাৰ বুকুত খিচিলোঁ ইতিহাসৰ অকণমানি এটি পোখা। সি এদিন ডাঙৰ হ'ব শ্ৰুসীমনা, সি এদিন ডাঙৰ হ'ব, আৰু তোমাৰ হৃদয়ৰ কোণত নিতেই গাব বিজয়ৰ। অস্থিৰ আবেগৰ পৰশ লোৱা নাই, অভিমানী দুচকুত শান্তি দিয়া নাই। অময়া মৰমৰ শুবা খোৱা নাই মোৰ